লামডিংৰ সমাজসেৱী সংগঠন লামডিং পৰিবেশৰ উদ্যোগত দুদিনীয়াকৈ লামডিংত যুৱতীৰ আত্মৰক্ষাৰ প্ৰশিক্ষণৰ আয়োজন কৰা হয়। শনিবাৰে বিয়লি লামডিং চিলড্ৰেন পাৰ্কত লামডিং পৰিবেশৰ পতাকা উত্তোলন কৰি এই অনুষ্ঠানৰ শুভাৰম্ভণি কৰে বিশিষ্ট ক্ৰীড়া সংগঠক ৰূপক বৈশ্যই। লামডিং চিলড্ৰেন পাৰ্কত অনুষ্ঠিত হোৱা যুৱতীৰ আত্মৰক্ষাৰ প্ৰশিক্ষণ কাৰ্যসূচীত উপস্থিত থাকি লামডিং পৰিবেশৰ প্ৰতিষ্ঠাপক তথা সাৰেগামা পা খ্যাত সুগায়ক জয় চক্ৰৱৰ্তীয়ে যুৱতীসকলক সাহস প্ৰদান কৰি ক'লে এনেদৰে। রাজনীতি কব গলে মই অকল নহয়, মোৰ গোটেই পৰিয়াল আমি বহুত আগৰ পৰাই বিজেপিৰ ভাৰতীয় জনতা পাৰ্টিৰ আইডিঅলজিৰ লগত জড়িত হৈ আছো। আৰু যদি ৰাইজে বিচাৰে আৰু পাৰ্টিয়ে বিচাৰে, ডেফিনেটলি মই আগবাঢ়ি আহিম আৰু সমাজৰ কাৰণে নিশ্চয় আহিম। আজি প্ৰশিক্ষণ শিবিৰৰ অন্তিম দিনত ড্ৰাগছমুক্ত সমাজ গঢ়াৰ বাবে পুৱা লামডিঙৰ ৰাজপথত এক সজাগতামূলক ৰেলীৰ লগতে ড্ৰাগছৰ বিৰোধিতাৰে এখন বাটৰ নাট প্ৰদৰ্শন কৰা হয়। আসুন আমরা সবাই মিলে আজকে একটা শপথ গ্রহণ করি। কথা শুনি আছিলোঁ যে ৰেল নগৰী লামডিং, আৰু সেই লামডিঙৰ যি ধুনীয়া পৰিৱেশ, বিশেষকৈ ইয়াত গছ গছনিৰে ভৰা এখন লামডিং, আৰু সেই লামডিঙৰ পৰা এটা নতুন বাৰ্তাৰ সৃষ্টি হৈছে। মই যি দুদিন অনুষ্ঠানত উপস্থিত আছিলোঁ, প্ৰথমটো হৈছে ইয়াত ড্ৰাগছ মুক্ত এখন সমাজ গঢ়াৰ বাবে এটা ৰেলী আজি অনুষ্ঠিত হৈছে, আৰু ৰেলীৰ লগতে বাটৰ নাট এখন হৈছে। বাটৰ নাটখনত খুব সুন্দৰ এটা বাৰ্তা প্ৰেৰণ কৰিছে যে এফালে ড্ৰাগছৰ বাবে এজনে মাতি থাকে আৰু এজনে ড্ৰাগছ আসক্ত হ'ব নালাগে বুলি এজনে মাতি থাকে। গতিকে মই আশা কৰোঁ যিজনে ড্ৰাগছ আসক্ত হ'ব নালাগে বুলি আমাক মাতি আছে, সেইজনক আমি সদায় আদৰি ল'ব লাগে আৰু আমি ড্ৰাগছ মুক্ত এখন সমাজ সকলোৱে গঢ়িব লাগে। আৰু দুই নম্বৰ কথাটো হৈছে যে মহিলাসকলৰ যুৱতীসকলৰ আত্মৰক্ষাৰ যি প্ৰশিক্ষণ ইয়াত অনুষ্ঠিত হৈছে, বিশেষকৈ বৰ্তমান সময়ত দেখিবলৈ পাওঁ যুৱতীসকল টিউচনলৈ গ'লে, কোনোবাই বজাৰলৈ গ'লে, কোনোবাই নিজৰ মোমায়েকহঁতৰ ঘৰেই হওক বা কোনোবা আত্মীয়ৰ ঘৰলৈ গ'লে বিভিন্ন সময়ত নিৰ্যাতনৰ বলি হোৱা দেখা যায়। কিন্তু সেই যুৱতীসকল যেতিয়া সজাগ হ'ব, সেই যুৱতীসকল যেতিয়া নিজকে আত্মৰক্ষাৰ বাবে সাজু হ'ব, সেই যুৱতীসকলে যেতিয়া নিজকে বচাব পাৰিব আৰু সমাজখনৰ প্ৰত্যেকগৰাকী যুৱতীয়ে যদি আত্মৰক্ষাৰ প্ৰশিক্ষণ লয়, তেতিয়াহ'লে যুৱতীসকলৰ নিৰাপত্তা নিশ্চিত। আৰু মই বিশেষভাৱে কওঁ লামডিং পৰিৱেশৰ যি অনুষ্ঠান দুদিনীয়াকৈ অনুষ্ঠিত কৰিছে, আৰু জয় চক্ৰৱৰ্তীয়ে খুব সুন্দৰভাৱে লামডিঙত এটা বাতাৱৰণৰ সৃষ্টি কৰিছে, আৰু আশা কৰোঁ খুব ধুনীয়া লামডিংখনত, যিহেতুকে ৰেল নগৰী বুলি সকলোৱে কয়, এই লামডিংখনে এদিন শিক্ষা নগৰী হওক, এদিন ক্ৰীড়া নগৰী হওক, আৰু সাহিত্য নগৰী হওক, সাংস্কৃতিক নগৰী হওক, তাকে আশা কৰিছোঁ আৰু লামডিং পৰিৱেশৰ উজ্জ্বল মই কামনা কৰিছোঁ। এই বাটৰ নাটখনিত লামডিঙৰ বহু যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰা পৰিলক্ষিত হয়। কেমেৰা পাৰ্চন স্বপন দাসৰ সহযোগত সঞ্জিত চৰকাৰৰ ৰিপৰ্ট, নেক্সট ষ্টাৰ নিউজ, গুৱাহাটী।